আজি অসুস্থ তেওঁ একচুয়ালি ৰাতিপুৱাতে হাতৰ বিষ অনুভৱ কৰিছিল সেই মুহূৰ্তে তেওঁ আহি দুপৰীয়া 3 বজাত হেলথ চিটি হস্পিটেলত এডমিট হয় লগে লগে আমাৰ ডক্টৰ চন্দনা শৰ্মা তত্বাৱধানত তেওঁ ট্ৰিটমেণ্ট আৰম্ভ হয় আমি অলপ পিছতে তেওঁ মানে ব্লাডৰ যিখিনি টেষ্ট তাত গম পোৱা গ'ল যে তেওঁৰ মানে একিউট MI যাক আমি মায়োকাৰ্ডিয়েল ইনফাৰ্কশ্যন বুলি কোৱা হয় তাৰপিছত তেওঁৰ এনজিঅ'প্লাষ্টি কৰা হয় আৰু এনজিঅ'প্লাষ্টিত ধৰা পৰে যে তেওঁৰ একচুৱেলি আৰ্টাৰী দুডাল ব্লক আছে তাৰে এডাল ব্লক ধৰক 99% আৰু আনাডাল 70% ডক্টৰ মায়ংক আগৰৱালাই তেওঁক অনতিকলমে জৰুৰীভাৱে তেওঁক এনজিঅ'প্লাষ্টি কৰে প্ৰাইমেৰী এনজিঅ'প্লাষ্টি তেওঁৰ সম্পন্ন হয় অলপ সময় আগতে জাষ্ট 5-10 মিনিট সময় আগতে তেওঁৰ এনজিঅ'প্লাষ্টি সম্পন্ন হৈছে কিন্তু যদিও মানে অস্ত্ৰোপচাৰ সম্পন্ন হৈছে মই যিসকল আমাৰ মানে ডক্টৰসকলৰ মতে যে তেওঁ আনাডাৰ 48 ঘণ্টা কিন্তু সংকটজনক অৱস্থাতে থাকিব আমি 48 ঘণ্টাৰ পিছত পুনৰ আপোনালোকক আপডেট কৰিম যে তেওঁ কিমানখিনি কি আগবাঢ়িছে বা কিমান ইম্প্ৰুভ হৈছে কিন্তু বৰ্তমান তেওঁ আইচিউত থাকিব আৰু ডক্টৰৰ পৰামৰ্শ মতে তেওঁক অলপ দিন নিশ্চয় তেওঁক মানে বিশ্ৰামৰ প্ৰয়োজন হ'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত